মই মোৰ ছাত্র ছাত্রীসকল মই পইণ্টা শর্মাই তোমালোকক মোৰ ভিডিঅটোলৈ স্বাগতম জনাইছোঁ। মই ক্লাস নাইনৰ বিজ্ঞানখন পঢ়াইছিলোঁ। বিজ্ঞানখনৰ যিটো পৰমাণুৰ গঠন চেপ্টাৰ, কেমেষ্ট্ৰিৰ যিটো চাৰি নম্বৰ চেপ্টাৰ, সেইটো পঢ়াই আছিলোঁ। তোমালোকে মোৰ ভিডিঅ'সমূহ চাবলৈ হ'লে মোৰ চেনেলত যাবা, গৈ প্লে'লিষ্টত ক্লিক কৰি দিবা, তেতিয়া ভিডিঅ'সমূহ তোমালোকে একাধিক্ৰমে চাবলৈ সুবিধা পাবা। আৰু ভিডিঅ'সমূহ চাবা, চাই যদি কিবা বুজি নোপোৱা তেতিয়া মোক তোমালোকে কমেণ্ট কৰি জনাবা যে কোনখিনি বুজি পোৱা নাই, আৰু যদি বুজি পাইছা তেতিয়াহ'লে সেইটোও কমেণ্ট কৰি জনাবা। আৰু যদি ভিডিঅ'বোৰ চাই ভাল লাগে তেতিয়াহ'লে এটা লাইক দিবা, তেতিয়া মই গম পাম যে মই বুজাওঁতে তোমালোকে বুজি পাইছা। আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো দি থবা, তেতিয়া মই যেতিয়াই ভিডিঅ' দিম তেতিয়াই তোমালোকে ন'টিফিকেশ্যন পাবা। আৰু মোৰ এই কামটোৰ বিষয়ে তোমালোকে তোমালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা। মোৰ চেনেলটোৰ বিষয়ে ক্লাছ টেনৰ ল'ৰা ছোৱালী যদি চিনাকি আছে টেনৰ ল'ৰা ছোৱালীকো ক'বা, কাৰণ মই ক্লাছ টেনৰো ভিডিঅ'বোৰ দি আছোঁ, টেনৰ বিজ্ঞানখনো পঢ়াই আছোঁ। গতিকে তোমালোকে নাইন টেনৰ ল'ৰা ছোৱালী চিনাকি থাকিলে কথাটো ক'বা, তেতিয়া মোৰ আচলতে কষ্টটো সাৰ্থক হয়। বাৰু এতিয়া আজি আমি পঢ়িম এই চেপ্টাৰটোৰে, মোৰ ইতিমধ্যে কেইবাটাও ভিডিঅ' হৈ গৈছে কৈছোঁ নহয়, আজি আমি পঢ়িম যোজ্যতা। যোজ্যতানো কি সেয়া পঢ়িম, যিটো ভেলেঞ্চি বুলি কোৱা হয়। আজি আমি কি পঢ়িম, মই এইখিনি আগৰখিনি আছেই, মোহাৰি থৈ যোৱা নাছিলোঁ। এইখিনি আছিলে মানে এইখিনি তোমালোকক মই মুখস্থ কৰিবলৈ কৈছিলোঁ, যে এনেকৈ কৰি একাধিক্ৰমে তোমাৰ কিতাপত আৰ্গনলৈকে দিয়া আছিলে, মই তোমালোকক কেলছিয়ামলৈকে মুখস্থ কৰিব কৈছিলোঁ। বিছটা মৌল মুখস্থ কৰিব কৈছিলোঁ, একাধিক্ৰমে মুখস্থ কৰিব কৈছিলোঁ। হাইড্ৰজেন, হিলিয়াম, লিথিয়াম, বেৰিলিয়াম, বৰণ, কাৰ্বন, নাইট্ৰজেন, অক্সিজেন, ফ্লৰিন, নিয়ন। হাইড্ৰজেন, হিলিয়াম বুলি কওঁতে অকণ ৰবলৈ কৈছিলোঁ, তাৰপিছতে লিথিয়াম, বেৰিলিয়াম, বৰণ, কাৰ্বন, নাইট্ৰজেন, অক্সিজেন, ফ্লৰিন, নিয়ন আকৌ ৰবলৈ কৈছোঁ, মানে ই দুই নম্বৰ বেঞ্চ বুলি কৈছিলোঁ। বেঞ্চ নহয় আচলতে পৰ্যায় মানে, কিন্তু তোমালোকক বুজিবৰ কাৰণে, নাইনৰ ল'ৰা ছোৱালীক বুজিবৰ কাৰণে তেনেকৈ কৈছোঁ। তেনেকৈ ছডিয়াম, মেগনেছিয়াম, এলুমিনিয়াম, ছিলিকন, ফছফৰাছ, ছালফাৰ, ক্লৰিন, আৰ্গন, এইখিনিত ৰ'লোঁ, ইয়াত আঠটা আছে। তাৰপাছত পটেছিয়াম, কেলছিয়াম, গতিকে চাৰি নম্বৰ বেঞ্চৰ এতিয়ালৈ আমি দুটাহে মুখস্থ কৰিছোঁ, কিন্তু বহুতকেইটা মৌল আছে, ওঠৰটা মৌল আছে আকৌ দেই। গতিকে টেনলৈকে আমি সেই বিছটালৈকে মুখস্থ হ'ব লাগিব তাৰমানে। সেইকাৰণে মই তোমালোকক একাধিক্ৰমে পটেছিয়াম, কেলছিয়াম এৰি দিবলৈ মানা কৰিছোঁ, সেয়াও মুখস্থ কৰিবলৈ ক'লোঁ। গতিকে এতিয়া আমি যোজ্যতা পঢ়িম, একেবাৰে সহজ। মই ধৰি ল'লোঁ তোমালোকে এই ইলেক্ট্ৰনীয় বিন্যাসখিনি লিখিব শিকিলা, কাৰণ মই তোমাক ইয়াৰ আগৰ ভিডিঅ'টোত কেনেকৈ ইলেক্ট্ৰনীয় বিন্যাস লিখিব লাগে সেইখিনি দেখুৱাইছিলোঁ মই, একেবাৰে সহজ। বৰবুৰীয়েনো আমাক ইলেক্ট্ৰনীয় বিন্যাস লিখিবলৈ কেনেকৈ নিয়ম কৈছিলে, সেই নিয়মৰ ওপৰত ভিত্তি কৰি আমি এই কেলছিয়াম, পটেছিয়ামৰো লিখিবলৈ মই শিকালোঁ তোমালোকক। গতিকে মই ভাবিছোঁ তোমালোকে এইখিনি পাৰিলা, বুজি পাইছা, তেনেকৈ পৰমাণু গঠনো আঁকিব পাৰিছা বুলি মই ভাবিছোঁ। এতিয়া চোৱাচোন যোজ্যতানো কি, যোজ্যতা হৈছে কি, আৰু এটা কথা দেই, এই মৌলকেইটাৰ ভিতৰত অক্টেট গঠন কৰি থকা বহিকক্ষত, অক্টেট মানে যোজক কক্ষটোত ভেলেন্স অৰ্বিটটোত আঠটা ভেলেন্স ইলেক্ট্ৰন থকা, আঠটা ইলেক্ট্ৰনেৰে পূৰ হৈ থকা। কাৰণ বহিকক্ষত কি কৈছিলে নীলছ বোৰ আৰু বুঢ়ীয়ে কি কৈছিলে, যে বহিকক্ষত আঠটাতকৈ বেছি ইলেক্ট্ৰন থাকিব নোৱাৰিব, মানে সৰ্বোচ্চ আঠটাহে থাকিব পাৰিব। গতিকে এটা মৌলৰ এটা পৰমাণুৰ বহিকক্ষটো, সি যোনটো কক্ষই নহয়, কে কক্ষই হওক, এল হওক, এম হওক, এন হওক, যিয়ে নহওক, বহিকক্ষৰ সৰ্বোচ্চ ধাৰণ ক্ষমতা কিমান, আঠটা, তাতকৈ বেছি সোমাব নোৱাৰিব। কিন্তু টুৱাইছ এন স্কোৱাৰ ফৰ্মুলা মতে যেনিবা সি ওঠৰটাও সোমাব পাৰে, কিন্তু যদি সি বহিকক্ষ হৈ পৰে তেতিয়াহ'লে কিন্তু আঠটাহে থাকিব পাৰিব, তাতকৈ বেছি থাকিব নোৱাৰিব, কিন্তু তাৰ আগৰ কক্ষপথটোত ওঠৰটাতকৈ বেছি থাকিব নোৱাৰিব। গতিকে আঠটা থাকিলে অক্টেট গঠন হৈ আছে বুলি কোৱা হয়। গতিকে আঠটা থকা মানে সেই যিবোৰ মৌলৰ পৰমাণুৰ বহিকক্ষত আঠটা থাকে, সেই আঠটা থকাৰ লগে লগে মানে অক্টেট গঠন কৰি থাকিলে পৰমাণুটো সুস্থিৰ অৱস্থাত থাকে। গতিকে ইয়াত এতিয়া মই তোমালোকৰ এই লিষ্টখনত যিখন তালিকা পঢ়িছা, সেই তালিকাখনত সুস্থিৰ অৱস্থাত থকা মৌলকেইটা কোনকেইটা, নিয়ন আৰু আৰ্গন, তাৰমানে নিয়ন আৰু আৰ্গন। নিয়নৰ বহিকক্ষটো আঠটা আছে, এয়া সি কে এল কক্ষটো আঠটাৰে পূৰ হৈ আছে, ইয়াত কি হ'ল এম কক্ষপথটো আঠটাৰে পূৰ হৈ আছে। মুঠৰ ওপৰত নিয়ন আৰু আৰ্গন অক্টেট গঠন কৰি তাৰ বহিকক্ষ সুস্থিৰ অৱস্থাত আছে, ষ্টেবল ষ্টেটত আছে। গতিকে নিয়ন আৰু আৰ্গন সুস্থিৰ মৌল, তাৰমানে হ'লে তাৰ লগতে কিন্তু হিলিয়ামো আকৌ, হিলিয়ামকো সুস্থিৰ বুলি ধৰা হয়। হিলিয়ামক, কাৰণ হিলিয়ামৰ কে কক্ষপথটো আছে, কে কক্ষপথটোৰ টুৱাইছ এন স্কোৱাৰ ফৰ্মুলা মতে তাৰ সৰ্বোচ্চ ধাৰণ ক্ষমতা কিমান, দুই। গতিকে আঠটাটো হ'বই নোৱাৰে, আঠটা থাকিবই নোৱাৰে তাৰমানে কে কক্ষপথটোৰ, তাৰ সৰ্বোচ্চ টুৱাইছ এন স্কোৱাৰ ফৰ্মুলা মতে সৰ্বোচ্চ ধাৰণ ক্ষমতা দুটা। গতিকে এই হিলিয়ামৰো তাৰমানে বহিকক্ষটো কি হৈ আছে, দুটাই যিহেতুকে থাকিব পাৰে, দুটাই আছে, অক্টেট গঠন নকৰিলেও তাৰমানে হিলিয়ামো এটা সুস্থিৰ মৌল,
गति के तुम्हार तलिकाखन आम सुस्थिर मौल की पालों हिलियम नियन और आर्गन ये तीन मौल सुस्थिर अवस्था थके जीतुक इतर बहिकक्ष पुर हिलियम क्षेत्र जदिव दूटा इलेक्ट्रन थके तथापि के कक्ष पथ तो जीत सर्वोच्च धारण क्षमता दुई गति के कक्ष पथ हिलियम तमें सुस्थिर मौल नियन बहिकक्ष आठटा थके आर्गन बहिकक्ष आठटा जीतुक थके गति के नियन और आर्गनो कि अवस्था थके सुस्थिर अवस्था थके और सबसे ये ता मौल कि है निष्क्रिय मौल ये ता मौल कि कल हिलियम नियन और आर्गन ये तीनटा मौल कि क्या है निष्क्रिय मौल क्या है निष्क्रिय मौल क्या है इहते रासायनिक बिक्रिया भाग नल तुम्हार तलिका मते तीन मौल कि केंबाटा आज दें हिलियम नियन आर्गन क्रिप्टन जेनन रेडन छटा आए तारे भर तुम लोग बीसलैक जीतुक पढ़ीसा गति के तुम लोग मात्र तीन पासा और तीन पाले बाकी आसे तमाने तीन मौल तमें कि हल जीतुक तहतर बहिकक्ष सुस्थिर अवस्था थके गए इंती मौलबूर सुस्थिर मौल और सबसे इंती कसायनिक बिक्रिया भाग नलय इंति निष्क्रिय मौल हमने कथा तो गति के निष्क्रिय मौल कटार इंति तमें इंत निष्क्रिय मौल इंतर जुज्यताओ शून्य इंतर जुज्यता कि हम शून्य आम जुज्यता पढ़ीमगे मैं भल्के इंतर जुज्यता कि हम ये तीन मौल जुज्यता शून्य इंती जुज्यता प्रदर्शन नक तमें और यह मौलकटा जीतक निष्क्रिय मौल इंती कसायनिक बिक्रिया भाग नलय मानी इंतक सम्भ्रांत गेस मौल बुले क्या है सम्भ्रांत सम्भ्रांत मानुबीक कारोपा एक निचार जीखिनि आरो एकदम सम्भ्रांत मानु रजार निचना मानुखिनि गति के इहती कि सम्भ्रांत गेस मौल इहतक सम्भ्रांत गेस मौल बुले क्या है और ये सम्भ्रांत गेस मौल कटार निचना कि हम विचार बीखिन मौल इतर निचना हम विचार हम विचार हम विचार मानने कि बी जीटा मौल जीखिन मौल आसे तमें तुम मैं बीसा मुखस्त दिल्ली ना बीसारे तीन बद दिले बी सोर मौल तमें बी सोर मौल कि विचार ये निष्क्रिय गेस मौल कटार निचना सम्भ्रांत गेस मौल कटार निचना एट सज्जा लाभ विचार माने इंतर बहिकक्ष आठटा इलेक्ट्रने पुर विचार पुर कर इंतर ऊर जी निष्क्रिय गेस मौल आए निष्क्रिय गेस मौल तो सज्जा लाभ विचार माने इंतर टेन्डेन्सि थके मैं तार निचना हूँ तार निचना हूँ आमार जैसे क्या कारबार क्या आसे मोर ना ये मोरू हुआ हमें मोरू मैं तार निचना हम पर हमें तार निचना हम पर हमें सी जी भाव सी मौलकटारों तमें सीटे और इंती जीतुक इंती जीतुक पुर सुस्थिर और इंती कसायनिक बिक्रिया भाग लबले ना जाए इंती एकदम सभ्य गभ्य हो बहि थके तेनेक बीखी मौलों एट कि टेन्डेन्सि थके मैं तार निचना बहिकक्ष आठटा इलेक्ट्रने जो पुर पार पुर देखो मैं तार निचना हो जा तार निचिन हम कि थी हो जा माने हाइड्रोजेन हिलियम निचिन हम पार हिलियम हो दी नारे तमाने बुझे पासाने तेनेक अक्सिजेने नियन निचिन हम पार नियन हो दी नारे बस्तु तो बुझी पासाने कि तहत तथापि मानी सी सम्भ्रांत गेस मौल तो निचिना हमले विचार हमले जाते सीतर बहिकक्ष कि विचार आठटा इलेक्ट्रने पुर विचार मानने अक्टेट गठन विचार अक्टेट गठन करोते मौलबे किलिया है के इलेक्ट्रन एरी दीलिया है के इलेक्ट्रन ग्रहण करलिया है और के इलेक्ट्रन भाग बतराबलिया है माने मौलखिनिये ऊर निष्क्रिय गेस मौल सज्जा लाभ माने बहिकक्ष तो आठटा इलेक्ट्रने पुर ऊर निष्क्रिय गेस मौल सज्जा लाभ जाते के बहिकक्ष इलेक्ट्रन ग्रहण करबा इलेक्ट्रन हेरवाय और के इलेक्ट्रन कि भाग बतरा कर जिमानक इलेक्ट्रन हेरवाय ग्रहण कर भाग बतरा कर इलेक्ट्रन संख्या कि क्या है जुज्यता क्या है माने एटा मौलर मौलर परमाणु मौलर परमाणु बुझी पासाने एबू हल मौल एबू मौल ए मौलबिलाक एटा परमाणु आगर भिडियोत जे मैं परमाणु चित्र आंकिछो तेनेका एटा परमाणु तमाने कोनो एटा मौलर एटा परमाणु तार बहिकक्ष आठटा इलेक्ट्रनेरे पुर ऊर निष्क्रिय गेस मौलर सज्जा लाभ करिबले जाउते जिमानटा इलेक्ट्रनर इलेक्ट्रन ग्रहण करे जिमानटा इलेक्ट्रन हेरवाय जिमानटा इलेक्ट्रनर भाग बतरा करे इलेक्ट्रनर संख्या कि बुली क्या है मौलटोर जुज्यता बुली क्या है
गति के कथा हल इतना मन दी सबा एक बारे सहज योग्यता कि योग्यता कौते तमें तुम लोग आज मैं किताबखनर फिफ्टीत आसे दे पेज नम्बर ए फिफ्टी चुना योग्यता देखिसने योग्यता खि पढ़ा अक मैं पढ़ा ना और किताब तुम लोग मैं बुझा दीसूँ योग्यत आम आज पढ़ी कि योग्यता मैं ये मोहारि दिया ना मोक दरकार हम पारे मैं थोड़ा योग्यता कि कलो क्या मौल पर्मेन्ट और बहिकक्ष आठटा इलेक्ट्रन ऊर निष्क्रिय गेस मौल सजा लाभ जाते जीटा इलेक्ट्रन आदान प्रदान कर भाग बतरा कर आदान प्रदान माना एरी दिए नतुबा ग्रहण कर मैं एक कलो जीटा इलेक्ट्रन आदान प्रदान भाग बतरा कर इलेक्ट्रन संख्यक मौलटर योग्यता क्या है गति के योग्यता साधारण एक दुई चार साधारण कैसो मैं साधारण योग्यता चार संख्या है एक दुई चार चार संख्या हम साधारण कारण कैसो जीखिनि चल योग्यता आसे भेरियेबल भेलेन्सी आसे एतिया आमी पढ़िछो भेलेन्सी आरु एटा आमी पिछत पामगे टेनलके नाय कलेजत गय पाबागे भेरियेबल भेलेन्सी चल योग्यता आगते तो किताबबुरत आसिले आजिकालि नायकिया कय पलाले चल योग्यता जितु भेरियेबल भेलेन्सी बुलि कौते माने केतियाबा किसुमान मौलर परमाणुए एकाधिक योग्यता प्रदर्शन करे स्थिर योग्यता प्रदर्शन नकरे तेतिया तेने योग्यताक चल योग्यता बा भेरियेबल भेलेन्सी बुलि कोवा हय गतिके मय तेनेकुवाबुर क्षेत्रत बेलेक कथा दे जेनेके कपारर क्षेत्रत एक आरु दुई हबो पारे भेलेन्सी सालफारर क्षेत्रत केतियाबा दुई चारि छय हबो पारे तेनेकुवा माने सेखिनिले आमी जुवा नाय एटा हेबुग कलेजते पढ़ि भागे गति के जीवरे मानने मैं साधारण शब्द तो लगे कारण के व्यतिक्रम थके साधारण लगे गति के योग्यता साधारण कि पा एक पा दुई पा पा चार पा तक बेसि योग्यता हम और योग्यता मानने मैं आगर आयन पढ़ाते कैसा योग्यता मानने कि हल मौल हाथ निचिना सी कौन हाथ आसे तमाने जो कार्बन हाथ कार्बन योग्यता चार मानने कार्बन हाथ चार अक्सिजे योग्यता दुई मानने हाथ दुख सी दूटा बस्तुहे कूटार लगता सी जुजित हम पे कथा तो तेने गति के नाइट्रोजेन योग्यता तीन मानने हाथ तार आमार जैसे दुखन हाथ तहतर तीन हाथ तमें गति के हाथ बुली लिखिले नहब आक एक मात्र मैं जी डेफिनेशन कैसी सीट लिख लगे योग्यता बोले कौते एकदम क्लास टेनर लेकिन लगे भल्के क्लास टेनर लेकिन लगे किंतु एतिया आमी योग्यता उलियाम केनेके गतिके कलो मैं योग्यता एक दुई तीन चार हम पारे इतना हाइड्रोजेन क्षेत्र योग्यता हम चुना सी एक आसे सी कार निचना हम विचार ये हिलियम निचिना हम विचार हमले जाते सी कि इलेक्ट्रन सी ग्रहण कर दी हम ग्रहण कर दियारे सी एट इलेक्ट्रन लै लब मानी लै पे सी दुई हो दुनिया सी कार निचना हो गल हिलियम गति के हाइड्रोजेन योग्यता कि सी एट इलेक्ट्रन लगे जो एट इलेक्ट्रन ग्रहण कर तार योग्यता कि देखा एक देखा हिलियम तो योग्यता शून्य एक मौल मैं निष्क्रिय मौलकटार योग्यता शून्य कारण सी पुर आसे न लिथियम कि लिथियम बहिकक्ष जुजक इलेक्ट्रन एक इतना दूटा आए इतना तीन आसे गए इहते कि इहते आठटारे पुर मानने लिथियम लिथियम दुई एक आसे तार बहिकक्ष आठटारे पुर जाते सी सतटा इलेक्ट्रन लब लगे नतुबा प्लास हम लगे सतटा इलेक्ट्रन तैयार आठ हम और नतुबा सी कि पे एट इलेक्ट्रन सी कि पे माइनास कर दी पे माइनास कर दिले सी कार निचना हो जा हिलियम निचिना हो जा कार निचना हम सी जो सतटा इलेक्ट्रन लय नियन निचिना हमगे पे ऊर निष्क्रिय गेस मौल कि लिथियम ऊर हिलियम आज लिथियम नियन ले बहुत दूर आको हमने ततुतक डाँगर कथा तो कि ऊर दूर तो बदे दिया ततुतक डाँगर कथा कि मौल एट परमाणु तार बहिकक्ष तीन इलेक्ट्रन हय ग्रहण करे नरी दी पारे सीमान शक्ति सीती हरण भगन पारे कि कल इलेक्ट्रन एर पार दूटा तीन तक बेसि एर ग्रहण करे मानने एक दुई तीन ये संख्याकटारे इलेक्ट्रन ग्रहण कर इलेक्ट्रन एरी दी पार एक
একেলগে একটা সময়তে তাৰমানে তিনটাতকৈ বেছি ইলেকট্রন হি গ্রহণ করব বা এৰি দিব নোৱাৰে কাৰণ হিমানখিনি শক্তি তিনটাতকৈ বেছি মানে চারিটা ইলেকট্রন হি এৰা ধৰা করব নোৱাৰে আদান প্রদান করব নোৱাৰে হিমানখিনি শক্তি হিহঁতি হরণ ভগন করব নোৱাৰে যার বাবে এটা মৌলৰ পরমাণু যেতিয়া বহিকক্ষত এক দুই বা তিনি থাকে এক দুই বা তিনি থাকে তেতিয়া এই তিন ইহঁতি এই বহিকক্ষ ইলেকট্রনকিটা কি করে এৰি দিয়ে এৰি দি কি করে ইহঁতি তার আগর কক্ষপথটো পূৰ করে আগর কক্ষপথটোৰে সৈতে ওচৰৰ নিষ্ক্ৰিয় গেছ মৌলৰ সজ্জা লাভ করে গতি লিথিয়ামে কি করব এই সাতটা যেহেতু সাতটা ইলেকট্রন মানে তিনটাতকৈ বেছি নহয় সাতটা ইলেকট্রনই ইয়াত সুমুয়াই লব নোৱাৰে তাৰমানে সিমানখিনি শক্তিৰ তার কোনেও নিদিয়ে তাক সোমাবলৈ গতিকে সি এই সাতটা ইলেকট্রন গ্রহণ করব নোৱাৰে তাৰমানে তিনটাতকৈ বেছি ইলেকট্রন একেবাৰতে এৰা ধৰা কৰিব নোৱাৰে গতিকে এই সাতটা ইলেকট্রন সি একেবাৰতে লৈ দিব নোৱাৰে যার বাবে সি কোনটো ব্যবস্থা লব এই সাতটা এইটো ব্যবস্থা এই দিব এইটো ব্যবস্থা নলয় নলয় কি করবো সি এইটো লোক এটা ইলেকট্রন এই দিব এই দিয়ে সি কার নিচিনা হয়ে যাব হিলিয়ামৰ নিচিনা হয়ে যাব হিলিয়ামৰ সজ্জা লাভ করব হিলিয়ামৰ সজ্জা লাভ করব তেনেকে এই লিথিয়াম আর তার যোগ্যতা কিমান হব ইয়ার যোগ্যতা কিমান হব এইটো এইটো ইলেকট্রন যেহেতুকে সি এই দিলে এটা ইলেকট্রন সি মাইনাস করে দিলে গতি যোগ্যতা তার কি হব এক তারমানে যোগ্যতা কি হব তার এক হব তেনেকে বেরিলিয়ামর বা এই বরণর কি হব এইটো কি আছে পাঁচ গতি দুই এয়া তিনি ই তিনটা ইলেকট্রন কি করব মাইনাস করব থ্রি ইলেকট্রন সি মাইনাস করে দিব করলে তার সি কার নিচিনা হয়ে গেল আকো সিও কার নিচিনা হয়ে গেল হিলিয়ামর দরে হয়ে গেল আর যোগ্যতা তার কি দেখাব সি তিনি দেখাব সি যোগ্যতা কি দেখাব তিনি দেখাব হলে তেনেকে অক্সিজেনের ক্ষেত্র অক্সিজেন কি হয়ে আছে অক্সিজেন কি হয়ে আছে দুই ছয় বলে কোতে সি এই ছটা ইলেকট্রন এই দিব নোৱাৰে মাইনাস সিক্স ইলেকট্রন সি করব নোৱাৰে কারণ সি তিনটাতকৈ বেছি ইলেকট্রন একেবাৰতে এই দিব নোৱাৰে গতি সি কি ব্যবস্থাটো লব ইয়াত দুটা ইলেকট্রন সি কি করব প্লাস করে দিব সুমুয়াই লব গতি দুটা ইলেকট্রন যেটা ইয়াত সুমুয়াই দিব সি কার নিচিনা সজ্জা লাভ করে দিব দুই আঠ হয়ে গেল তাৰমানে ইয়াত যেটা দুটা ইলেকট্রন সুমাই যাব দুই আঠ হব ই কার নিচিনা সজ্জা হয়ে গেল নিয়নের সজ্জা আহি গেল আর তার যোগ্যতা কি হব তেতিয়া যোগ্যতা কি হব তেতিয়া তার দুই কারণ দুটা ইলেকট্রন গ্রহণ করার কারণে সি নিয়নের সজ্জা হল গতি তার যোগ্যতা দুই লিথিয়ামে কিন্তু কি হল এটা ইলেকট্রন এৰি পেলায় সি হিলিয়ামর সজ্জা হল গতি তার যোগ্যতা এক তারমানে কোনো মৌলয় কি দেখাইছে ইলেকট্রন গ্রহণ করে যোগ্যতা প্রদর্শন করেছে কোনোবা মৌলে ইলেকট্রন এৰি দি যোগ্যতা প্রদর্শন করেছে যদি এৰি দি পেলাই যোগ্যতা প্রদর্শন করে বা এৰি দিয়া মৌল এৰি দি পেলাই সি যদি ওচৰ নিষ্ক্রিয় গ্যাস মৌলৰ সজ্জা লাভ করে তেতিয়া মৌলটো ধনাত্মকভাবে আহিত হয় কেটায়ন উৎপন্ন করে মই সেই আয়ন পঢ়াওতে কৈছিলোঁ যেতিয়া এটা মৌলৰ পৰমাণু এটা বহিকক্ষৰ পৰা ইলেকট্রন এৰি দিয়ে এৰি দিলে সি কেটায়ন হৈ যায় তাৰমানে সি এই লিথিয়াম যদিও সি হিলিয়ামৰ নিচিনা হৈ গ'ল লিথিয়াম কি হৈ যাব এইটোকাত লিথিয়াম এটা প্লাছ হৈ যাব তাৰমানে এই বৰণত কি হৈ যাব বৰণ তিনটা প্লাছ হৈ যাব বুজি পাইছোঁ নহয় কথাটো তিনটা অক্সিজেন কি হৈ যাব ইয়াত অক্সিজেন কেনেকুৱা হৈ যাব অক্সিজেন টু মাইনাছ হৈ যাব পঢ়াইছিলোঁ আকৌ এনায়ন হৈ যাব অক্সিজেন যেতিয়া তাৰমানে বহিকক্ষত ইলেকট্রন গ্রহণ করে ওচৰ নিষ্ক্রিয় গ্যাছ মৌলৰ সজ্জা লাভ করব তেতিয়া মৌলটো কি হৈ যাব ঋণাত্মকভাবে আহিত হব আর যদি এৰি দি পেলাই যোগ্যতা প্রদর্শন করে বা ওচৰ নিষ্ক্রিয় গ্যাছ মৌলৰ সজ্জা লাভ করে তেতিয়া সি কেটায়ন উৎপন্ন করে ধনাত্মক আয়ন উৎপন্ন করে এইখিনি মই আয়ন পঢ়াওতে কৈ আহিছোঁ এতিয়া তেতিয়াহলে এটা কথা মন কৰাচোন তোমালোকে এইখিনিলৈকে হাইড্রোজেনেটো হিলিয়ামৰ সজ্জা লাভ করলে তার যোগ্যতা এক লিথিয়ামৰ যোগ্যতা কি হব এইটো এৰি দি পেলাই এক ইয়াতো এইটো দুই ইয়াত এইটো তিনি ইয়াক মই থৈছোঁৱে বাৰু নাইট্রোজেনে কি করব তিনটা গ্রহণ করব আকো তিনটা গ্রহণ করলে কারণ পাঁচটা এৰি দিব নোৱাৰে চারিটাতকৈ বেছি এৰি দিব নোৱাৰে পাঁচটা এৰি দিব নোৱাৰে গতিকে সি কি করব তিনটা গ্রহণ করব করে সি কি হব তার যোগ্যতা তিনি দেখাব অক্সিজেনে দুটা গ্রহণ করব করে যোগ্যতা দুই দেখাব ফ্লোরিনে কি করব এটা গ্রহণ করলে সি আঠ হয়ে যাব ইয়ার নিচিনা হয়ে যাব ইয়াত যেটা এটা গ্রহণ করে দিব আঠ হব তেতিয়া সি ইয়ার যোগ্যতা এক হল আর ইয়ার নিয়নটো যোগ্যতা শূন্য কারণ সি লবলগিয়া এৰিবলগিয়া হোৱা নাই গতি তার যোগ্যতা শূন্য তেনেকে সোডিয়ামৰ কি হব আকৌ একটা কথা আহিছে সোডিয়ামৰ বহিকক্ষত এটা আছে
সডিয়ামটো এটা আকুচোন বাৰু আমি কি হৈছে চোৱা সডিয়ামৰ ক্ষেত্ৰত কি হ'ব একেটাই কথা এই লিথিয়ামৰ নিচিনাই সডিয়াম সডিয়াম বুলি কওঁতে কি হৈছে দুই আঠ এক সি কি ক'ব এই এটা ইলেক্ট্ৰন এৰি দিব এই এটা ইলেক্ট্ৰন সি মাইনাছ কৰি দিলে কৰি দিয়াৰ লগে লগে সি কি হৈ গ'ল দুই আঠ হৈ গ'ল দুই আঠ হওঁতে ই কি হৈ গ'ল কেনেকুৱা হৈ গ'ল সডিয়াম প্লাছ হৈ গ'ল সি কাৰ সজ্জা লাভ কৰিলে নিয়নৰ সজ্জা লাভ কৰিলে নিয়নৰ সজ্জা লাভ কৰিলে চোৱাচোন ই নিয়নৰ সজ্জা লাভ কৰিছেনে নাই সি নিয়নৰ নিচিনা এই এটা ইলেক্ট্ৰন এৰি দিব এইদি নিয়নৰ হ'ল তেনেকৈ এই তিনিটা তাৰমানে এই তিনিটাই কাৰ নিচিনা সজ্জা লাভ কৰিব হিলিয়ামৰ নিচিনা সজ্জা লাভ কৰিব এই তিনিটাই কাৰ নিচিনা সজ্জা লাভ কৰিলে নিয়নৰ নিচিনা সজ্জা লাভ কৰিলে তেনেকৈ এই তিনিটাই ইয়াৰো যুজ্যতা এক হ'ব ইয়াৰ কি হ'ব দুই হ'ব ই তিনিটাই এৰি দিব তিনি হ'ব এই তিনিটাই কাৰ সজ্জা লাভ কৰিব নিয়নৰ সজ্জা লাভ কৰিব তেনেকৈ ইয়াক থ'লোঁ মই এইটোক যেনেকৈ থৈ দিছোঁ মই এতিয়া ইয়াকো তেনেকৈ থৈছোঁ এতিয়া কম তেনেকৈ ফসফৰাছে কি হ'ব ই তিনিটা গ্ৰহণ কৰিব সালফাৰে কি কৰিব দুটা গ্ৰহণ কৰিব ক্লৰিনে কি কৰিব এটা গ্ৰহণ কৰি যুজ্যতা এক দেখুৱাব আৰু ইয়াৰ যুজ্যতা শূন্য হ'ব গতিকে এই তিনিটাই ফসফৰাছ সালফাৰ ক্লৰিন এই তিনিটাই কাৰ সজ্জা লাভ কৰিব এই আৰ্গনৰ সজ্জা লাভ কৰিব এইকেইটাই কাৰ সজ্জা লাভ কৰিব আৰ্গনৰ সজ্জা লাভ কৰিব গতিকে ইহঁতি গ্ৰহণ কৰি আৰ্গনৰ নিচিনা হ'ব ইহঁতি এৰি দিয়াৰ কাৰণে কাৰ নিচিনা হৈ যাব এটা কক্ষপথ নোহোৱা হৈ যাব তাৰমানে হৈ ইহঁতি নিয়নৰ নিচিনা হৈ যাব বুজি পাইছা বুলি ভাবিছোঁ হ'বনে গতিকে সেইবোৰ সুধিব তাৰমানে সডিয়াম আয়নৰ চিত্ৰ অঁকা বুলি ক'ব কেলছিয়াম আয়নৰ চিত্ৰ অঁকা বুলি ক'ব গতিকে কেলছিয়াম আয়ন বুলি কওঁতে এয়া তাৰমানে কেলছিয়াম আয়নটো কেলছিয়াম বিচ ই আকৌ ইয়াত কি হ'ব চোৱাচোন কেলছিয়ামৰ ক্ষেত্ৰত কি হ'ব বা পটেছিয়ামৰ ক্ষেত্ৰত কেলছিয়াম বিচ দুই আঠ আঠ দুই দুটা নহয় গতিকে সি কি কৰিব সেই দুটাত সি ছটা গ্ৰহণ কৰিব নোৱাৰে সেইকাৰণে সি এই দুটা মাইনাছ কৰি দিব দুটা ইলেক্ট্ৰন সি মাইনাছ কৰি দিলে মাইনাছ কৰি দিয়াৰ লগে লগে তাৰ অৱস্থাটো কি হৈ গ'ল এই ধৰণৰ হৈ গ'ল এই ধৰণৰ হৈ গ'ল এই ধৰণৰ হোৱাৰ লগে লগে সি কাৰ সজ্জা লাভ কৰিলে তাৰমানে সি কেনেকুৱা হৈ গ'ল চি এ টু প্লাছ হৈ গ'ল দুটা ইলেক্ট্ৰন এৰি দিছে ন টু প্লাছ হ'ল মই আয়ন পঢ়াওঁতে কৈছিলোঁ আকৌ বাৰে বাৰে কৈছোঁ এতিয়া আয়ন আকৌ চাবা তোমালোকে আৰু ই কাৰ সজ্জা লাভ কৰিলে আৰ্গনৰ সজ্জা লাভ কৰিলে সি পৰমাণু হৈ নাথাকে আৰু তেতিয়া সি কি হৈ যাব আয়নলৈ পৰিৱৰ্তন হ'ব হ'বনে গতিকে এয়া হ'ল কেলছিয়ামৰ যুজ্যতা কেনেকৈ হ'ল এতিয়া এটা কথা মন কৰিবা যাৰ বহিকক্ষত তাৰমানে এটা ইলেক্ট্ৰন থাকিব তাৰ যুজ্যতা এক যাৰ বহিকক্ষত দুটা থাকিব তাৰ যুজ্যতা দুই যাৰ বহিকক্ষত তিনিটা থাকিব তাৰ যুজ্যতা তিনি এক থাকিলে এক দুই থাকিলে দুই তিনি থাকিলে তিনি যদি পাঁচ থাকে তেতিয়াহ'লে তিনি হ'ব ছয় থাকিলে দুই হ'ব সাত থাকিলে এক হ'ব হ'ল আৰু যাৰ বহিকক্ষত চাৰিটা ইলেক্ট্ৰন থাকিব তাৰ যুজ্যতা চাৰি হ'ব যাৰ বহিকক্ষত চাৰিটা ইলেক্ট্ৰন থাকিব এই চাৰিটা ইলেক্ট্ৰন থকাৰ যুজ্যতা চাৰি হ'ব কিয় এতিয়া মন দেখোনা যাৰ বহিকক্ষত চাৰিটাকৈ ইলেক্ট্ৰন থাকিব সেই মৌলকেইটাই তাৰ বহিকক্ষত ইলেক্ট্ৰনৰ আদান প্ৰদান নকৰে মানে সি চাৰিটা ইলেক্ট্ৰন এৰিও দিব নোৱাৰে চাৰিটা ইলেক্ট্ৰন গ্ৰহণো কৰিব নোৱাৰে চাৰিটা ইলেক্ট্ৰন এৰি দিবলৈ হ'লেও সি সিমানখিনি শক্তি ক্ষয় নিয়াব নোৱাৰে আৰু চাৰিটা ইলেক্ট্ৰন গ্ৰহণ কৰিবলৈ হ'লেও সিমানখিনি শক্তি তাৰ নাই গ্ৰহণ কৰিবলৈ গতিকে এটা মৌলৈ এটা পৰমাণুৱে তাৰ বহিকক্ষত তিনিটাতকৈ বেছি ইলেক্ট্ৰন আদান প্ৰদান কৰিব নোৱাৰে যাৰ বাবে বহিকক্ষত চাৰিটা ইলেক্ট্ৰন থকা মৌলখিনিয়ে ইলেক্ট্ৰন আদান প্ৰদানৰ জৰিয়তে যুজ্যতা প্ৰদৰ্শন নকৰে ইহঁতি ভাগ বতৰাৰ জৰিয়তে কি কৰে যুজ্যতা প্ৰদৰ্শন কৰে ভাগ বতৰা মানে কেনেকুৱা মই তোমালোকক ছবি এটা আঁকিবলৈ দিছোঁ কোনোবা এটা আনিছা পেঞ্চিলডাল কোনোবা এটা আনিছা ৰবৰডাল কি হ'ব তেতিয়া তোমালোকে কি কৰিবা যে ছবিটো আঁকোতে প্ৰথম এটাই যদি পেঞ্চিলেৰে আঁকি থাকা তেতিয়া সিটো বহি থাকিব যেতিয়া সি ৰবৰডেৰে মোহাৰিবলৈ সময় হ'ব বেয়া হ'ল তাৰ ছবিটো মোহাৰিছে তেতিয়া তুমি তাৰ পেঞ্চিলডাল লৈ পেলাই কি কৰিবা ছবি আঁকিবা আকৌ তাৰমানে এটাৰ পেঞ্চিলতে এটা ৰবৰ আছে আল্টিমেটলি দুইটাই কিন্তু মই 15 মিনিটৰ ভিতৰত ছবিটো আঁকি জমা দিবলৈ দিছিলোঁ 15 মিনিটৰ ভিতৰতে ছবিটো আঁকি জমা দিলা কাৰণ এটাৰ পেঞ্চিলডাল দুইটাই ব্যৱহাৰ কৰিলা এটাৰ ৰবৰডাল দুইটাই ব্যৱহাৰ কৰিলা সেয়া হৈছে ভাগ বতৰা ভাগ বতৰাৰ জৰিয়তে যিহেতুকে তোমালোক দুটাৰ মাজত বস্তু দুটাৰ ভাগ বতৰা হৈছে হোৱাৰ ফলত তোমালোকৰ মাজত এটা সম্বন্ধ স্থাপন হৈছে আৰু সেই সম্বন্ধৰ জৰিয়তে কি হ'ল তোমালোকৰ ছবিটো আঁকি হৈ গ'ল সেইধৰণে তাৰমানে যিবোৰ মৌলৰ পৰমাণুৰ বহিকক্ষত চাৰিটা ইলেক্ট্ৰন থাকে সিহঁতি কি কৰে ইলেক্ট্ৰনৰ ভাগ বতৰা কৰে
কৰি সিহঁতে কি কৰে ভাগ বতৰাৰ জৰিয়তে যোগ্যতা প্ৰদৰ্শন কৰে। গতিকে যাৰ বহিকক্ষত চাৰিটা থাকিলে যোগ্যতা কি হ'ব? চাৰি হ'ব। আৰু যদি এক এটা থাকে যোগ্যতা এক, দুই থাকিলে দুই, তিনি থাকিলে তিনি, চাৰি থাকিলে চাৰি, পাঁচ থাকিলে কি হ'ব? তিনি। তিনিটো কেনেকৈ ওলাব? এইট মাইনাছ ফাইভ ইজুকেল থ্ৰী, তাৰমানে এইট মাইনাছ ছিক্স ইজুকেল টু, এইট মাইনাছ ছেভেন ইজুকেল ওৱান, তাৰমানে তেনেকৈ এইট মাইনাছ এইট ইজুকেল জিৰ'। অক্টেটৰ পৰা তাৰমানে যোজক ইলেক্ট্ৰন বাদ দি দিব লাগে। অক্টেট মাইনাছ যোজক ইলেক্ট্ৰন কৰিলে কি ওলায়? যোজ্যতা ওলায়। কেতিয়া ওলাব? যেতিয়া চাৰিটাতকৈ বেছি থাকিব। চাৰিটাতকৈ যদি বেছি থাকে ইলেক্ট্ৰন, তেতিয়া মানে যোজক ইলেক্ট্ৰন যদি চাৰিটাতকৈ বেছি হয়, তেতিয়া যোজ্যতা গণনা কেনেকৈ কৰা হয়? অক্টেট মাইনাছ, অক্টেট মিনছ এইট মাইনাছ যোজক ইলেক্ট্ৰন। গতিকে এই ধৰণে যোজ্যতা গণনা কৰা হয়, যোজ্যতা উলিওৱা হয়। তোমালোকে এইখিনি অকণমান চাবা, প্ৰতিটো মৌলৰে যোজ্যতা মই যেনেকৈ উলিয়াই দেখুৱাইছোঁ তেনেকৈ অকণমান উলিয়াবা, উলিয়াবা, নিজে উলিয়াবলৈ চাবা। ইয়াত তোমালোকক দিছে প্ৰথমটোত দিছে মৌলবৰ নাম, তাৰপিছতে দিছে দুই নম্বৰটো চিহ্ন, তাৰপিছতে পাৰমাণৱিক সংখ্যা, পাৰমাণৱিক সংখ্যা মানে এক দুই তিনি চাৰিকৈ ওঠৰ, আৰু মই বিছলৈকে কৈছোঁ তোমালোকক। তেনেকৈ প্ৰটনৰ সংখ্যা, সেইটো আৰু চাৰি নম্বৰ ঘৰটো দিছে প্ৰটনৰ সংখ্যা, সেইটো এক দুই তিনি চাৰি প্ৰটনৰ সংখ্যা। আৰু পাৰমাণৱিক সংখ্যা মানে প্ৰটনৰ সংখ্যা। তাৰপৰা নিউট্ৰনৰ সংখ্যাটো মই অকণমান চাম বাৰু। তাৰপিছত ইলেক্ট্ৰনৰ সংখ্যাটো সেয়া আৰু, প্ৰটনৰ সংখ্যা মানে ইলেক্ট্ৰনৰ সংখ্যা। তাৰপিছত এয়া ইলেক্ট্ৰন কে এল এম চি, ইলেক্ট্ৰনীয় বিন্যাস, ইলেক্ট্ৰনীয়ৰ বণ্টন বুলি যে দিছে সেই ইলেক্ট্ৰনৰ বণ্টন। লাষ্টৰ হেৰিটো যোজ্যতা দেখুৱাইছে, যোজ্যতা দেখুৱাইছে। গতিকে ফসফৰাছত কিন্তু এইটো কি কয় যোজ্যতা তিনি আৰু পাঁচ যে দেখুৱাইছে সেয়া হ'ল চলযোজ্যতা। তাৰমানে সালফাৰেও তেনেকৈ দুই চাৰি ছয় দেখুৱায়, সেয়া চলযোজ্যতা। সেইখিনি এতিয়া নাই, তিনি আৰু পাঁচ দেখুৱাই থৈছে কাৰণে মই কৈছোঁ, যেতিয়া এটা মৌল এটা পৰমাণুৱে একাধিক যোজ্যতা প্ৰদৰ্শন কৰে, প্ৰয়োজন সাপেক্ষে একাধিক যোজ্যতা প্ৰদৰ্শন কৰে, তেনে যোজ্যতাক কি বুলি কোৱা হয়? চলযোজ্যতা বুলি কোৱা হয়, ভেৰিয়েবল ভেলেঞ্চি বুলি কোৱা হয়, পৰিৱৰ্তনশীল যোজ্যতা বুলি কোৱা হয়, চলযোজ্যতা বা কি বুলি ক'লোঁ মই, পৰিৱৰ্তনশীল যোজ্যতা বুলি কোৱা হয়, ভেৰিয়েবল ভেলেঞ্চি বুলি কোৱা হয়। গতিকে এইখিনিকে কৈ আজি মই এই ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। নেক্সট কি পঢ়াওঁ চাওঁ, এইটো ভিডিঅ'ত বেছি দীঘল হৈ গ'লে তোমালোকৰ দিগদাৰি হৈ যায় আৰু মোৰো ভাগৰ লাগি গৈছেগৈ। গতিকে এইখিনিকে ক'লোঁ, যদি কিবা বুজি নাপালা আজি এইটো যোজ্যতা বুজি যদি নাপালা মোক আকৌ ক'বা, মই তেতিয়া আকৌ এবাৰ বুজাই দিবলৈ যত্ন কৰিম। কিন্তু যোজ্যতা নাজানিলে গৈ কেমেষ্ট্ৰি পঢ়িব নোৱাৰা, মানে টেনত গৈও কেমেষ্ট্ৰি নহ'ব, কলেজতো বাদেই দিছোঁ মই। যি ল'ৰা ছোৱালীয়ে কলেজত ছায়েন্স পঢ়িম বুলি ভাবিছে তেওঁলোকেতো জানিবই লাগিব, আৰু ছায়েন্স পঢ়া নপঢ়ালৈ কথাই নাই, ক্লাছ টেনলৈকে আমাক যোজ্যতা নাজানিলে আমি পঢ়িবলৈ অকণমান অসুবিধা হ'ব। গতিকে এই যোজ্যতাৰ এই লেচনটো ভাল, এই পইণ্টটো মানে যোজ্যতা পইণ্টটো ভালকৈ জানিবই লাগিব, বুজিবই লাগিব। গতিকে ইয়াকে কৈ মই এই ভিডিঅ'টো সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে এটা লাইক দিবা বুলি মই আশা কৰিলোঁ।